সকলোকে মই শ্রদ্ধাই মোৰ চেনেল শ্রদ্ধা ডাইৰীৰ আন এটি নতুন ৰেচিপি ভিডিঅলৈ ওয়েলকাম কৰিছো আশা কৰিছো আপোনালোক সকলোৱে ঘৰতে আছে সেফ আছে আজি একচুয়ালি মই গৈ আছো এটা ৰেষ্টুৰেন্ট ষ্টাইলত চিকেন স্যুপ বনাবৰ কাৰণে তো ভাবিলো ৰেচিপিটো আপোনালোকৰ লগতো শেয়ার কৰো যেহেতু স্যুপ খাই আমি সকলোৱে ভালে পাওঁ তেনহলে বলক দেৰি নকৰো আজি স্যুপৰ ৰেচিপিটো স্টার্ট তো চিকেনৰ যেটো স্যুপ মই এতিয়া বনাম তাৰ কাৰণে মই লৈছো এয়া বন্ধাকবি তাৰ পাছত মই লৈছো পিয়াজ একিলা তেজপাত তাৰ পাছত আদা নহৰু আৰু জলকীয়া পেষ্ট আৰু এয়া হৈছে জালু তাৰ পাছত মই অলমান মগু লৈছো যেহেতু মুটাত আছিলে আপোনালোকে কেঁচা মটৰো লব পাৰে আৰু মই লৈছো গাজৰ আৰু এয়া হৈছে মাকৈ তাৰ পাছত obviously চিকেন আৰু চিকেনটো মই বনলেস চিকেন লৈছো তো এতিয়া আমি স্যুপ বনোৱাৰ যেটো প্ৰসেছ সেটো স্টার্ট কৰিম সো এতিয়া মই কেৰাহীটোত অলমান তেল দিছো মই অলমান মিটটো ফ্রাই কৰি লম বেছি নহয় ডিপ ফ্রাই নকৰো অলমান জাস্ট ফ্লেভাৰটোৰ কাৰণে তো এতিয়া তেলখিনি যেহেতু মোৰ গৰম হৈছে মই মাংসখিনি দিম ইয়াত মাংসখিনি দিয়া লগে লগে মাংসখিনি লগত মই যিখিনি যিখন তেজপাত লৈছিলোঁ সেই তেজপাত খাওঁ মই আচলতে তেলটোত ফ্ৰাই কৰি ল'লে মাংসৰ চুপৰ যিটো ফ্লেভাৰ সেইটো বহুত ধুনীয়াকৈ ইনহেন্স হয় সেইকাৰণে মই অলপমান ফ্ৰাই কৰি ল'ম মই ডিপ ফ্ৰাই নকৰোঁ জাষ্ট অলপমান জাষ্ট যাতে ফ্লেভাৰটো ভাল হয় সেইকাৰণে তো এতিয়া মোৰ যিখিনি চিকেন আছিলে সেইখিনি মই অলপমান ফ্ৰাই কৰি ল'লোঁ আৰু মই বেছি ফ্ৰাই কৰা নাই আপোনালোকে চাব পাৰে অলপমান গোল্ডেনিছ কালাৰটো আহিছে বেছি নহয় এতিয়া মই যিবিলাক তেজপাত আছে সেই তেজপাতবিলাক ওলাই দিম কাৰণ চুপত তেজপাত থাকিলে ভাল নালাগে যিহেতু কাৰণ ইয়াৰ যিটো ফ্লেভাৰ খাব লাগে সেইটো ইয়াতে অলৰেডি সোমাই দিছে তো এতিয়া মই ইয়াতে পানী যিহেতু এতিয়া আমি চিকেনটো বইল কৰিব লাগিব এতিয়া মই পানী দিম আৰু পানী আপোনালোকে নিজৰ যিমানখিনি কোৱান্টিটি লাগে চুপৰ পৰিমাণ সেইটো কৰি দিব মই যিহেতু বেছি নবনাওঁ গতিকে পানী ইমান নিদিওঁ মই ডেৰ গিলাচ পানী দিম আৰু এতিয়া মই পানীখিনি উতলিব দিম ভালকৈ সো এতিয়া আফটাৰ 25 মিনিটছ মোৰ মাংসখিনি বইল হৈ গৈছে ধুনীয়াকৈ তো এতিয়া মই এইখিনি উলিয়াই ল'ম কাৰণ এইখিনি এতিয়া মই ক্ৰাছ কৰিব লাগিব ভালকৈ মই প্লেট এখনত ধুনীয়াকৈ উলিয়াই ল'ম আৰু নেক্সট মই এতিয়া এই পানীখিনিতে ইয়াতে মই আৰু পানী এড নকৰোঁ ইয়াতে মই অলপমান ফ্লেমটো কমাই দিম আৰু মই ইয়াতে এড কৰিম যিখিনি আদা নহৰু পেষ্ট মই কৰিছিলোঁ সেইখিনি মই ইয়াতে দি দিম আৰু দি দিম জালুক আৰু এতিয়া মই ভালকৈ হেতাখন দি মিলাই দিম তো এতিয়া মোৰ পানীখিনি আদা নহৰু আৰু জালুক দিয়াৰ পাছত এনেকৈ উতলিছে আৰু এতিয়া টাইম হৈছে ভেজিটেবলছখিনি এড কৰাৰ তো এতিয়া মই লাহেকৈ ভেজিটেবলছখিনি দি দিম কাৰণ যিহেতু ভেজিটেবলছখিনিও বইল হ'ব লাগিব তো বন্ধাকবি দিলোঁ তাৰপাছত দি দিম পিঁয়াজ তাৰপাছত গাজৰ আৰু যিখিনি মই মগু ৰাখিছিলোঁ ভেজিটেবলছ আপোনালোকে নিজৰ মতে এড কৰিব পাৰে আপোনালোকে ফ্ৰেঞ্চ বিনো এড কৰিব পাৰে মোৰ তাত এতিয়া ফ্ৰেঞ্চ বিন নাছিলে দিম আৰু এতিয়া আমি এইখিনি অলপ সময় ঢাকি পেলাই বইল হ'ব দিব লাগিব সো মই 10 মিনিটৰ পাছত এতিয়া ঢাকন উঠাই আপোনালোকক দেখুৱাই আছোঁ 10 মিনিটমান মই ঢাকি দিলোঁ আৰু মোৰ যিখিনি ভেজিটেবলছ আছিলে সেইখিনি অলৰেডি বইল হৈছে তো এতিয়া ইয়াতে মই এড কৰিম কৰ্ণফ্লাৱাৰ তো মই এনেকৈ ভালকৈ ঘুলি লৈছোঁ পানীত আৰু এইখিনি মই এতিয়া চবখিনি দি দিম কৰ্ণফ্লাৱাৰ দিলে তাৰ যিটো কনচিষ্টেঞ্চি সেইটো ঠিক হয় তো সেইকাৰণে
ভালকে উতলিব দিম আৰু এখিনিতে মই দি দিম যিখিনি মিট আছিল এখিনি চিকেন তো এখিনি মই এনেকে সৰু সৰুকে পিস কৰি ললো তো এখিনি মই এতিয়া ইয়াতে দি দিম কাৰণ যেতু আদা নহৰু ফ্লেভাৰটো মিটখিনিটো সোমাব লাগিব So yeah, apna luke dekhi se more restaurant style chicken soup ready hoy gol. Bahut sahaje asolte ghorote ami banabo paru aru asolote jehetu etia ami oloman healthy khuatu joruri gotike he karone ami ghorote enedore bonai khabo paru to aha rakhisu ajir video tu sai apnalukor bhal lagil aru ghorot apnaluke try kori sabo ajilo ahisu tene hole eti notun video punor lok por protisutire hahi thakok khusto thakok aru monot rakhibo love yourself hamesha Thanks for watching.